ভ্রাম্যমান জগতৰ শিল্পীৰ এগৰাকীৰ দুৰৱস্থা। নিজৰ মটৰচাইকেলখনত এখন ভ্রাম্যমান দোকান দি কৰিছে জীৱন নিৰ্বাহ। নাম তেওঁ দিনেশ ডেকা। সুদীৰ্ঘ প্ৰায় 37 বছৰ ধৰি এই জগতখনৰ লগত জড়িত হৈ আছে ব্যক্তিগৰাকী। ভ্রাম্যমান জগতৰ পোহৰ বিভাগৰ লগত জড়িত আছিল দিনেশ ডেকা, কিন্তু কৰোণাৰ বাবে ভ্রাম্যমান থিয়েটাৰসমূহ বন্ধ হোৱাৰ ফলত বৰ্তমান পানীত হাঁহ নচৰা অৱস্থা হৈছে দিনেশৰ। কথাটো অকণমান চিন্তা কৰিব লগা কথা, কাৰণ কিয় ভ্রাম্যমানতো ঘটনা হ'ল কি, ভ্রাম্যমান থিয়েটাৰ আমাৰ এখন এগ্ৰিমেণ্ট থাকে সবৰে, কাৰণ আজি ভ্রাম্যমান থিয়েটাৰত আমি বহুদিনৰ পৰা যি গতিকে জড়িত, গোটেই চিষ্টেমখিনি আমি জানো। ভ্রাম্যমান থিয়েটাৰৰ মালিকবিলাকৰ হৈ একেই কথা, কাৰণ কিয় তেওঁলোকৰো থিয়েটাৰখন চলি থাকিলেহে পইচা পায়, আৰু আমাৰ লগতো ঠিক তেনেদৰে মানে এগ্ৰিমেণ্ট হয় যে নো শ্ব' নো মানিও এটা আমাৰ লগত এগ্ৰিমেণ্ট আছে। যি গতিকে আজিকালি ভ্রাম্যমানৰ চেলাৰী মানে যথেষ্ট হ'ল, চবখিনি মানুহৰে চেলাৰীটো যথেষ্ট, গতিকে আমাৰ লগত এটা এটা এগ্ৰিমেণ্ট থাকে তেওঁলোকৰ। আমি যি ধৰক 9 মাহ 12 দিন বা 9 মাহ 15 দিন আমাৰ কাম হয়, এই 9 মাহ 15 দিন বা 12 দিন আমাৰ এটা এগ্ৰিমেণ্ট হয়। এগ্ৰিমেণ্টৰ ভিতৰত তাত যদি আমি যিকোনো কাৰণত, বৰষুণৰ কাৰণে হওক বা কিবা পৰিস্থিতিৰ কাৰণে হওক বা কিবা কাৰণতে হওক, আমাৰ যদি শ্ব'টো নহয় সিদিনাখনৰ চেলাৰিটো আমাৰ কাটা যায়। অৰ্থাৎ নো শ্ব' নো মানি, কমিটিৰ লগত যেনেকৈ চুক্তি নো শ্ব' নো মানি, আমাৰ লগতো তেনেকৈ চুক্তি নো শ্ব' নো মানি। ঠিক তেনেকৈ থিয়েটাৰ যেতিয়া এতিয়া কৰোণাৰ কাৰণে, কৰোণা মহামাৰীৰ কাৰণে থিয়েটাৰ কৰিব পৰা নাই, হেল্প কৰিব লগা তেওঁলোকৰো হেৰি নাই, কাৰণ তেওঁলোকৰো থিয়েটাৰখন চলি থাকিলে ইনকাম চলি থাকে, থিয়েটাৰখন নাই মানেতো ইনকাম নাই তেওঁলোকৰো। আজিকালি এইখন থিয়েটাৰৰ মালিক আমাৰ যিটো অৱস্থা মোটামুটি তেওঁলোকৰো সেইটোৱে অৱস্থা। তাৰ ভিতৰত কোনোবা দুই এজন ভাল সেই মালিক আছে, তেখেতসকলৰ কথাটো বেলেগ, তেখেতসকলৰ অন্য অন্য বিজনেছ আছে, অন্য অন্য কাৰবাৰ আছে, চাকৰি বাকৰি আছে, তেওঁলোকে চলি আছে, তেওঁলোকে নিজেও চলিছে, কোনোবা সহায় কৰিছে, মোক কৰা নাই কোনোবা কৰিছে, তেনেকুৱা ধৰণৰ কথা। কিন্তু কেইখনমান থিয়েটাৰেতো আৰু সহায় কৰিব পৰা ৰাস্তাত নাই, কাৰণ তেওঁলোকৰো থিয়েটাৰখন নচলিলে পানীত হাঁহ নচৰা অৱস্থা হয় আমাৰ নিচিনা। ঠিক তেনেধৰণতে চলি আমি ভ্রাম্যমানৰ শিল্পী হিচাপে কৰোণা মহামাৰী বুলি আমি সহায় একো পোৱা নাই, কিন্তু ভুল ক'লেও ভুল হ'ব, কাৰণ কিয় চৰকাৰে এটা সহায় কৰিছে, সেইটো কিন্তু কৰোণাৰ আগৰ হেৰি, আমাক দিছে ধৰক যোৱা বছৰ ফেব্ৰুৱাৰী মাহত, কিন্তু এইটো পইচা আগৰ পৰাই হেৰি হৈছিল, কিবা মানে ভ্রাম্যমানৰ শিল্পীসকলক 50,000 টকা এটা অনুদান দিছিলে, সেইটো কিন্তু কৰোণাৰ হেৰি নহয়, আগৰ পৰাই হেৰি হৈ আছিলে পইচাটো, কৰোণাৰ মাজত দিছেহে, ফেব্ৰুৱাৰী মাহত দিছে, ঠিক তেনেধৰণত হেৰি কৰিছে। বাকী মহামাৰী বুলি আমাক একো চৰকাৰৰ ফালৰ পৰা একো সহায় পোৱা নাই।